মই সিদিনাৰ পৰাই সুখী জানা, যিদিনাৰ পৰা মোৰ হৃদয়ৰ থাপনাত তোমাক উপাসনা কৰিবলৈ ল'লোঁ। মই নিজেই নিজতে প্ৰতিশ্ৰুতিবদ্ধ। তুমি কোৱা প্ৰতিটো কথাই মোৰ অন্তৰাত্মা চুই যায়। কবিতা লিখিব নাজানো বুলি কোৱা মানুহজনে যেতিয়া কৈ পেলোৱা, তুমি মোৰ সুখত সুখী হ'বা আৰু মোৰ দুখত দুখী, মই সদায় চিৰকৃতজ্ঞ হৈ থাকিম তোমাৰ প্ৰেমত। ভাল লাগে জানা কথাবোৰ, একেবাৰে যেন কবিতা কবিতা লাগে। তোমাৰ হাঁহিবোৰত হাঁহিবলৈ মন যোৱা হ'ল মোৰ। সিদিনালৈ হাঁহিব নজনাজনীকো ইমানকৈ হহুৱালা। জানা, ময়ো চিৰকৃতজ্ঞ তোমাৰ ওচৰত। তথাপিও কথা নিদিওঁ মই তোমাৰ হোৱাৰ। সময় কেতিয়াবা বৰ নিষ্ঠুৰ হৈ উঠে জানা। সময়ৰ সোঁতত যদি কেতিয়াবা তোমাক হেৰুৱাবলগীয়া হয়, সেয়েহে কেতিয়াও প্ৰতিশ্ৰুতি নিদিওঁ তোমাক আজীৱন তোমাৰ হোৱাৰ। এৰা উপাসনা কিন্তু নিতৌ তোমাৰেই চলিব মোৰ হৃদয়ৰ থাপনাত।